ইজৰাইলৰ বিৰুদ্ধে ইৰাণৰ ভয়ংকৰ পৰিকল্পনা হামাস হিজবুল্লাহ হাউথিক লৈ ইৰাণৰ নতুন প্লেন একেলগে চাইও ফালৰ পৰা আক্ৰমণৰ ব্লু প্ৰিণ্ট তিনি এইচক লৈ দুশ্চিন্তাত ইজৰাইল তুংগত উঠিছে হামাস আৰু ইজৰাইলৰ যুদ্ধ দিন বাগৰিছে মানে অধিক তীব্ৰতৰ হৈ উঠিছে এই যুদ্ধ ইতিমধ্যে দুয়ো পক্ষৰে 4,000তকৈ অধিক লোকে মৃত্যুক আঁকোৱালি লৈছে যুদ্ধ বিধ্বস্ত গাজাত ক্ৰমাৎ শোচনীয় হৈ পৰিছে পৰিস্থিতি ইজৰাইলৰ ধাৰাবাহিক বোমা বৰ্ষণত প্ৰায় ধ্বংসস্তূপত পৰিণত হৈছে গাজা পানী খাদ্য বিজুলী চিকিৎসা ঔষধৰ অভাৱত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে গাজাত ইফালে প্ৰাণৰ মমতাত আনফালে এসাঁজ খাবলৈ হাহাকাৰ লাখ লাখ লোকৰ তাৰ মাজতে আজি ৰফা সীমান্তত পথেৰে সাহায্য সামগ্ৰী লৈ মিছৰৰ বহুত্ৰাক গাজাত প্ৰৱেশ কৰিছে তাৰ মাজতে ইজৰাইলক আক্ৰমণৰ ভয়ংকৰ পৰিকল্পনা কৰিছে ইৰাণে ইৰাণৰ টিভিত প্ৰকাশ পোৱা অনুসৰি ইৰাক আৰু ছিৰিয়াৰ ছিয়া মিলিছিয়া লেবাননৰ হিজবুল্লাহ আৰু য়েমেনৰ হাউথি বিদ্ৰোহীয়ে একেলগে আক্ৰমণ চলাব ক্ষেপণাস্ত্ৰ আৰু ড্ৰোনেৰে আক্ৰমণ কৰিব ইজৰাইলক ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ আলী খোমেইনীয়ে টিভিত কয় যে প্ৰতিৰোধবাসিনী কোনেও ৰখাব নোৱাৰে হাউথি বিদ্ৰোহীৰ হাতত 2,000 কিলোমিটাৰ দূৰত্ব ভেদিব পৰা ক্ষেপণাস্ত্ৰ আছে হিজবুল্লাহৰ হাতত আছে উন্নতমানৰ ৰকেট যিয়ে তেল আভিৱত আঘাত কৰিব পাৰে নেতাগৰাকীয়ে আৰু কয় যে গাজাত ইজৰাইলৰ আক্ৰমণ বন্ধ কৰাৰ দাবী যদিও আওকাণ কৰা হয় তেন্তে কিছুদিনৰ ভিতৰত আক্ৰমণ আৰম্ভ হ'ব পাৰে ইৰাণৰ টিভিত এই পৰিকল্পনাৰ বিষয়ে প্ৰকাশ পোৱাৰ পাছতেই নিশা হাউথি বিদ্ৰোহীয়ে ক্ৰুজ মিছাইল আৰু ড্ৰোনেৰে ইজৰাইলক আক্ৰমণ কৰে অৱশ্যে ইজৰাইলৰ পহৰাত থকা আমেৰিকাৰ নৌসেনাই এইসমূহ ভূ পতিত কৰে যদি হামাছৰ বিৰুদ্ধে ইজৰাইলৰ আক্ৰমণ বন্ধ নহয় হয়তো চাৰিওৰ ফালৰ পৰা আক্ৰমণৰ সন্মুখীন হ'ব পাৰে ইজৰাইল যুদ্ধ বিশ্লেষকসকলে এয়া তৃতীয় বিশ্বযুদ্ধৰ কুচকাৱাজ বুলি অভিহিত কৰিছে নিউজ ডেস্ক অসম লাইভ 24 ইজৰাইলৰ বিৰুদ্ধে ইৰাণৰ ভয়ংকৰ পৰিকল্পনা হামাস হিজবুল্লাহ হাউথিক লৈ ইৰাণৰ নতুন প্লেন একেলগে চাইও ফালৰ পৰা আক্ৰমণৰ ব্লু প্ৰিণ্ট তিনি এইচক লৈ দুশ্চিন্তাত ইজৰাইল তুংগত উঠিছে হামাস আৰু ইজৰাইলৰ যুদ্ধ দিন বাগৰিছে মানে অধিক তীব্ৰতৰ হৈ উঠিছে এই যুদ্ধ ইতিমধ্যে দুয়ো পক্ষৰে 4,000তকৈ অধিক লোকে মৃত্যুক আঁকোৱালি লৈছে যুদ্ধ বিধ্বস্ত গাজাত ক্ৰমাৎ শোচনীয় হৈ পৰিছে পৰিস্থিতি ইজৰাইলৰ ধাৰাবাহিক বোমা বৰ্ষণত প্ৰায় ধ্বংসস্তূপত পৰিণত হৈছে গাজা পানী খাদ্য বিজুলী চিকিৎসা ঔষধৰ অভাৱত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে গাজাত ইফালে প্ৰাণৰ মমতাত আনফালে এসাঁজ খাবলৈ হাহাকাৰ লাখ লাখ লোকৰ তাৰ মাজতে আজি ৰফা সীমান্তত পথেৰে সাহায্য সামগ্ৰী লৈ মিছৰৰ বহুত্ৰাক গাজাত প্ৰৱেশ কৰিছে তাৰ মাজতে ইজৰাইলক আক্ৰমণৰ ভয়ংকৰ পৰিকল্পনা কৰিছে ইৰাণে ইৰাণৰ টিভিত প্ৰকাশ পোৱা অনুসৰি ইৰাক আৰু ছিৰিয়াৰ ছিয়া মিলিছিয়া লেবাননৰ হিজবুল্লাহ আৰু য়েমেনৰ হাউথি বিদ্ৰোহীয়ে একেলগে আক্ৰমণ চলাব ক্ষেপণাস্ত্ৰ আৰু ড্ৰোনেৰে আক্ৰমণ কৰিব ইজৰাইলক ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ আলী খোমেইনীয়ে টিভিত কয় যে প্ৰতিৰোধবাসিনী কোনেও ৰখাব নোৱাৰে হাউথি বিদ্ৰোহীৰ হাতত 2,000 কিলোমিটাৰ দূৰত্ব ভেদিব পৰা ক্ষেপণাস্ত্ৰ আছে হিজবুল্লাহৰ হাতত আছে উন্নতমানৰ ৰকেট যিয়ে তেল আভিৱত আঘাত কৰিব পাৰে নেতাগৰাকীয়ে আৰু কয় যে গাজাত ইজৰাইলৰ আক্ৰমণ বন্ধ কৰাৰ দাবী যদিও আওকাণ কৰা হয় তেন্তে কিছুদিনৰ ভিতৰত আক্ৰমণ আৰম্ভ হ'ব পাৰে ইৰাণৰ টিভিত এই পৰিকল্পনাৰ বিষয়ে প্ৰকাশ পোৱাৰ পাছতেই নিশা হাউথি বিদ্ৰোহীয়ে ক্ৰুজ মিছাইল আৰু ড্ৰোনেৰে ইজৰাইলক আক্ৰমণ কৰে অৱশ্যে ইজৰাইলৰ পহৰাত থকা আমেৰিকাৰ নৌসেনাই এইসমূহ ভূ পতিত কৰে যদি হামাছৰ বিৰুদ্ধে ইজৰাইলৰ আক্ৰমণ বন্ধ নহয় হয়তো চাৰিওৰ ফালৰ পৰা আক্ৰমণৰ সন্মুখীন হ'ব পাৰে ইজৰাইল যুদ্ধ বিশ্লেষকসকলে এয়া তৃতীয় বিশ্বযুদ্ধৰ কুচকাৱাজ বুলি অভিহিত কৰিছে নিউজ ডেস্ক অসম লাইভ 24